কিমান দ হয় বাৰু 15 ফুট মই কিন্তু সাঁতুৰিব নোৱাৰো পৰিলে মই কিন্তু সাঁতুৰিব নোৱাৰো মই আছো না আপুনি বচাব মোক Let me take you for a ride, dancing with the lights, our hearts beating like a drum tonight. বহুত দিনৰ মূৰত আকৌ আহিলোঁ গুৱাহাটী এতিয়া মই গুৱাহাটীত কিমান ঠাণ্ডা পৰিছে চাওঁচোন আমাৰ লখিমপুৰতো বহুত ঠাণ্ডাত একদম কপি অৱস্থা নাইকিয়া হৈছিল লখিমপুৰত এতিয়া গুৱাহাটীত কেনেকুৱা ঠাণ্ডা এনেই এপাক ওলাই আহিলোঁ আৰু গুৱাহাটীতো ঠাণ্ডা পৰিছে ৰ'দ ওলাই আছে যদিও ফিৰফিৰীয়া বতাহ মাৰি আছে আৰু ঠাণ্ডা পৰিছে গুৱাহাটীতো এতিয়া মই নুনমাটিৰ ফালে আহি আছোঁ নুনমাটিৰ ফালে এনেও আৰু ঠাণ্ডা পৰে অলপ বেছি পাহাৰ আছে কাষত ব্ৰহ্মপুত্ৰৰ বতাহ 5 টকাত পামটো অকণমান কম যেন লাগি আছে অলপ আঁতৰত গৈ ইয়াতে দিব পাৰি নেকি নাই দিয়াৰ সুবিধা নাই পামটো চাই দিব এবাৰ কিমান দাদা যেতিয়া ৰৈ দিওঁ তেতিয়া জেকেট পিন্ধি থাকিলে অকণমান গৰম উঠে যেতিয়া গৈ থাকোঁ ফিৰফিৰীয়া বতাহ মাৰি থাকে আৰু অলপ ঠাণ্ডা লাগে অপৰাজিতা মহন্তই আপোনালোকক বতৰ এই ৰাস্তাটো ভাল লাগে খালী লাগি থাকে যদিও মানে অহা যোৱা কৰি থাকে গাড়ী মটৰ তথাপিতো এইটো চাইডে একো দোকান চোকান নাথাকে ন সেইটো কাৰণে এইটো ট্ৰেইন লাইন বাবৰে এটা কি হৈ আছে মোৰ প্ৰব্লেম কালি ৰাতি আহিছিলোঁ যিহেতু হাইৱেদি গোটেই ভাইজাৰত পোকবিলাক লাগি আছে মই পাহৰি গ'লোঁ চাফা কৰিবলৈ মোক যেতিয়া কোনোবাই দেখিব তেতিয়া ভাইজাৰৰ সেই পোকবিলাকহে দেখিব জিলিকি থাকিব আগত ইয়াতে কনষ্ট্ৰাকশ্যনৰ কামৰ কাৰণে এইটো ৰাস্তা বন্ধ হৈ গৈছে আজিকালি গুৱাহাটীত য'তে ত'তে জাম হয় অকল এইখিনিহে বাৰু এইফালেদি আকৌ ওলাই যাওঁ আৰে ভাই কোনফালে যাওঁ আজি মৰিগাঁও যায় চিধা পবিতৰা যায় চিধা পবিতৰাৰ পৰা আহোঁগৈ নেকি গৈ থাকোঁচোন আগলৈকে পানীখাইটি আচ্ছা এইফালে এইখিনি পানীখাইটি বুলি কয় ভাল লাগে জেগাখিনি পাহাৰ আছে অলপ কাষেৰে এইফালে আছে ব্ৰহ্মপুত্ৰৰ এইফালে কেইবাটাও পিকনিক স্পটো আছে আহোঁকে আহিছে এইফালেও বন্ধ কৰি দিছে এইখিনি জেগা বন্দা বুলি কয় Losing time, I'm fading fast. I just wanna make it last. Try to let go of the past. I close my eyes, embrace the blast. Sleepless nights and headaches stack. Restlessness to hell and back. What's my purpose? What do I grab? A slippery surface, a heart attack. And sometimes you just gotta believe there's something that'll give you relief. There's something that'll have what you need. What you need. We're broken, it's tragic. We're not all elastic, but maybe there's magic. Believe you could have it. And I know of sadness, the anxious and panic, the infinite vastness of all that is blackness.
ৰাখিছে ইয়াতে জেগাখিনিৰ নাম কি ক'লে জেগাটোৰ নাম কি ক'লে পানীখাইটিৰ তামোলবাৰী আচ্ছা আহি পাই গ'লোহি এয়া পিকনিক স্পট পুৰা ঠাণ্ডা হৈ আছে কৰোনাৰ কাৰণে বন্ধ হৈ আছে আহি ভাল লাগিলে এনেকৈ পাই গ'লোহি কেতিয়াবা এনেকৈ আহি যোৱা যায় I grew up in a place where they told you what to chase, told you how to run the race. Every move was on the page, but I didn't like their way. Had to fight and misbehave, had to find a way to change, had to leave to find my way. Caught up in a daydream, I beat my mind up there almost daily. It's how I pass time, no opinions safely. It's how I understand what I want in this place, see. Cause everybody wanna tell you bad things, what could go wrong, what fame brings. But success is a finicky thing, and if you ain't sure, no, it'll never be. I don't wanna let myself down, দাদা এখন আপোনাৰ নাও নেকি ক'ৰ পৰা ক'লে নিব নিলে ঘূৰি আহিব আৰু পৰিলে মেলিলে কিবা কিবি আছে নে পিন্ধিবলৈ যাব পাৰিবনে উঠি হৈ ৰিং কেইটা ইয়াতে বালিচৰত ৰ'লো 2 ঘণ্টামান 3 ঘণ্টামান হ'ল তাতে অকণমান ৰৈ মেলি এতিয়া আহিছোঁ ইয়াতে আণ্টিৰ দোকান আছে আণ্টিৰ দোকানত মেগী খাবলৈ ৰ'লোঁ মেগী আৰু ঠাণ্ডা খাই বৈ মেলি এতিয়া যাম আৰু ৰুমলৈ আজিৰ দিনটো তেনেকৈ ভালকৈ গ'ল এনেই ঘূৰি আহি ইয়াতে পালোহি চিনিও নাপাওঁ জেগাখিনি আৰু পাই ভাল লাগিলে জেগাখিনি আহি পেলাই ভালকৈ দিনটো গ'ল আৰু আণ্টিয়ে মোলৈ মেগী বনাব এতিয়া হৈ যাবনে আণ্টি এতিয়া সোনকালে এতিয়া খাই পেলাই মই যামগৈ আৰু চব মাছ কি মাছ পালা বেৰিলীয়া মাছ গুলটি লৈ আছে যে কাক মাৰিবা পিকনিক নাই কুকুৰকেইটা এনেকৈ শুই আছে ইমান হাই হাই খুজিবা নেকি নুখুজিবা এতিয়া চাই আছে এইফালে Let's go crazy, my baby, dancing with the lights. Together we could chase the sun.